দিছে নহয়, ইমান গৰম দিছে বাহিৰত, মানে ইমান ৰ'দটো ইমান চকা কৰি দিছে, সেইটো ঘৰৰ পৰা এইটো ঘৰ আহিব নোৱাৰোঁ এনেকুৱা অৱস্থা হৈ গৈছে। চ' অকণমান ফেনখন দি লওঁ, এতিয়া ফেনখন দি ল'লো। ভাতৰ মাহত আপোনালোকে সেই বাকচত থকা বা গড্ৰেজত থকা কাপোৰবোৰ ওলাই দিয়েনে? আমি আজি দিছিলোঁ, তো চাব নেকি গড্ৰেজৰ কাপোৰ হেৰি দিছোঁ, বাকচৰ কাপোৰ বা বেলেগ কিবা আৰু সৰু সুৰা ঘৰত পিন্ধা কাপোৰটো দিয়াই নাই, সেইখিনি কাপোৰখিনি একদম কৰি ৰ'দত দিছিলোঁ ৰাতিপুৱাই। তো ৰাতিপুৱাই ৰ'দত দি তাৰপৰা আনি ঘৰত ঠাণ্ডা হ'ব দিলোঁ। এতিয়া জাপিব লাগিব, আপোনালোকক দেখাওঁ মই কাপোৰ কিমান হৈ আছে। এয়া চাওক মোৰ কাপোৰ, মাৰ কাপোৰ আৰু দেউতাৰ অকণমান আছে, বেছি নাই। আৰু এয়া এইখিনিও, এইখিনি তাৰমানে অলপমান নৰ্মেল আৰু, পকিতে থৈ দিছোঁ এইখিনি কবক যোৱা। চ' পাতিখনত থৈ দিছোঁ, সেইখন পাতিত বাহিৰত মেলি দিছিলোঁ। ইয়াত চাব পাৰা, ইয়াত বাকচৰ কাপোৰ লগাই নাই, এইবোৰতো আছেই। এয়া গড্ৰেজ চাব, খালী, একদম খালী। চ' এয়া খালী, আৰু এইপিনে দেখাওঁ, এইপিনে এইযোৰ এযোৰ কাপোৰ হয় মেখেলা চাদৰ, কিনিছিলোঁ 600 মানত নে 650 মানত কিনিছিলোঁ। এইযোৰ চিলোৱাই হোৱা নাই, কিন্তু ডিজাইনটো গ'লে গৈ তেওঁ আৰু কথা নাই বাৰু। এইযোৰ মোৰ কাৰণে চিলাইছিলোঁ, এইবাৰ আৰু পূজাত ভাবিছোঁ মাক চিলাই দিম এইযোৰ, এইযোৰ পিন্ধিব পূজাত, কাপোৰ নিকিনিলেও হ'ব। আৰু দুযোৰ আছে বাৰু বেলেগকৈ। আৰু এয়া এয়া হ'ল মোৰ তুলনী বিয়াত দিয়া পাটৰ ছিটযোৰ, দাৰ মামাহঁতে দিছিল সেইযোৰ। আৰু বাকী মেখেলাখনৰ এটা অঘটন হৈছে ইয়াত, এয়া এনেকৈ চিৰি গৈছে। চ' বহুত দিন জাপি থৈ দিলে তেনেকৈ তাৰমানে হয়েই, যদিহে তাৰমানে পিন্ধি থাকোঁতে শৌচ লাগে না, তেনেকৈ এয়া গুচি যায়, এইযোৰো তেনেকৈ গুচি গৈছে। চ' এতিয়া এই পাটৰ ছিটযোৰটো পেলাই দিব নোৱাৰি না, তো সেই ভাবিছোঁ মই এইখিনি এনেকৈ কাটি দিম, গোটেইখিনি কাটি দি ইয়াত এটা মানে আস্তাৰ লগাই মানে সেই কৰি দিম, পেতেলা এটা খুৱাই দিম, তো এইযোৰ পিন্ধিব পাৰিব। আৰু তেনেকৈ মানে কাপোৰবোৰ আনি নিপিন্ধো, সাঁচি সাঁচি থৈ দিওঁ, এই অমুক পূজাত পিন্ধিম, অমুক বিয়া খাব গ'লে পিন্ধিম, পিছত কেনেকুৱা হয় যে কাপোৰবোৰ বাকচত থাকিলে কি সৰু হৈ যায়, ডাঙৰ হৈ যায় দেখোঁ তেনেকুৱা, আৰু সকলোতো হৈ যায়চোন না, তো তেনেকৈও হয়। চ' সকলোখিনি এনেকুৱা হৈ আছে, আৰু কাপোৰে কাপোৰত এইবোৰ একদম কাপোৰ, এইবোৰ এতিয়া জাপো, জাপি চাপি আপোনালোকক অকণমান পিছত লগ পাই আছোঁ বাৰু। তো হেল্ল' গাইজ, তো এতিয়া সেই দুপৰীয়াৰ পৰা এতিয়া ভাতিবেলাহে লগ পাইছোঁ। এয়া চাওক কাপোৰ গোটেই খতম, দেখাই আছোঁ মই গোটেইখিনি থৈ দিলোঁ। এয়া চাওক একদম সৰি কৰি কিনে থৈ দিলোঁ ভালকৈ, কাপোৰ বহুত দিয়ক গাইজ, মাৰ কাপোৰ, মোৰ কাপোৰ, বাকী এয়া মাৰ কাপোৰ আৰু মোৰ কাপোৰ, আৰু মই এয়া কাপোৰ চিলাওঁ যে তাৰে পাইপিন চাইপিন কিবাকিবি আছে, মানে দিগদাৰ হয়, বাকচ এটা লগা হৈছে, সেইখিনি বাকচতো গৰম ঠাণ্ডাৰ দিনৰ কাপোৰবোৰ আছে, লেপ তুলি সেইবোৰ, আৰু এয়া এয়া এইবোৰ চব বোৱা বোৱা কাপোৰ হয়, এইখন কিনা হয়, বাকী এইবোৰ চব বোৱা। আৰু ইয়াতো বোৱা কিনা কিবাকিবি আছে, ইয়াৰ এইবোৰ কিনা আৰু এইযোৰো কিনা, তেনেকৈ আছে কিবাকিবি। আৰু এইখিনি মই যিখিনি মই ৰেগুলাৰ পিন্ধোঁ আৰু সেইখিনি কাপোৰ ইয়াত থৈ দিছোঁ, সেইখিনি ৰেগুলাৰ ক'ৰবাত গ'লে আৰু পিন্ধোঁ, ওচৰে পাঁজৰে বা অকণমান ভাল কাপোৰো আছে। আৰু বেগ চেগ এইখিনি ইয়াত শৰাইৰ ওপৰত দিয়া সেই মই গুঠিছিলোঁ, এয়া আৰু বাকী দেউ এইখিনি ভাইটিৰ, ভাইটিৰ আৰু আছে বেলেগকৈ, আৰু এয়া দেউতাৰ, চব হৈ গ'ল। এয়া বোৱা কাপোৰ কটনৰ, পিয়ৰ কটনৰ সূতাৰে বোৱা হয়, আৰু এয়া এনেকৈ কাপোৰৰ চাৰ্ট চিলাই লৈ আহিলে
তাকে পিন্ধি চাই আছে। হেল্ল' গাইজ, তো আজিও কাপোৰ অকণমান মানে সেইদিনাতো সেই গডেছৰ কাপোৰখিনিহে ওলাই দিছিলোঁ। আজি মোৰ যিখিনি মই মানে একদম ভালকৈ অকণমান থককৈ বুই কিনে থৈ দিছিলোঁ সেইখিনি আৰু বাকী মুগাৰ চিলাইযোৰ মোৰ তুলনি বিয়াত দিয়া আৰু এনেকৈ কিনা দুইযোৰমান চিট যিকেইযোৰ মানে ভালকৈ থৈ দিছিলোঁ সেই বাকচত আছিল সেইখিনি আজি আজি সেইখিনি ৰ'দত দিছোঁ। আজি বেছি কাপোৰ নহয় অকণমান কাপোৰ দূৰৰ পৰা দেখাই দিছোঁ এতিয়া কাৰণ ৰ'দ বিৰাট তাতে যাবই নোৱাৰি কাপোৰকেইযোৰ একদম জ্বলি যাব বেছি সময় থাকিলে অকণমান টাইম এনকোৱাৰিবিলাক কৰি কিনে দি আছোঁ আৰু জুম কৰি দেখাই দিছোঁ অকণমান এইযোৰ বোৱা এনেকৈ আৰে পিন্ধাটো মোৰ অকণমান আছে ইনষ্টাগ্ৰামত আৰু বাকী কিবা কিবি আছে আৰু বেলেগো তো সকলোখিনিৰ এটা বেলেগকৈ ভিডিঅ' বনাম আৰু এইকেইযোৰে হ'ল মোৰ নিজ হাতেৰে বোৱা একদম মই মেহনত কৰি বোৱা কাপোৰকেইযোৰ নিজে ডিজাইন কৰি নিজে মানে কোনটো কালাৰ কোনটোত সাজিব কোনটো কালাৰ কোনযোৰ কাপোৰত সাজিব তো তেনেকুৱাকৈ বুই থোৱা এই পাঁচ ছয়যোৰ কাপোৰ আছে মোৰ মানে একদম মৰমৰ কাপোৰ হয় যিকেইযোৰ মই কাপোৰ পিন্ধিব দিব নোৱাৰোঁ তো তেনেকুৱা হয় তো হয়তো সকলোৰে হয় আৰু এয়া কথাখিনি চাই লওঁ আপোনালোকে আৰু এইযোৰ চাফ কালাৰযোৰ যে পুৰণা কাপোৰ বুলি নাম দিছোঁ মই তো আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু সকলোখিনি কাপোৰৰ ডিটেইলছ মই পিছত ক'ম বাৰু।